Hi guys, good morning, hu Prabhat, and welcome back to my YouTube channel, Michael Vlogs. So, aji rati upai moi video tu arambho kori disu, jehetu aji mur roomot alohi ahi ase. So, apnalokok bhabilu dekhai goi thakim, kun alohinu ahibo, ki karone ahibo. So, ehi bilak hokulu bilak moi apnalokok dekhabo karone chesta korim. So, ekhinite moi hokuluke onurodh korisu, je bilake prothom baror karone mur video sai ase, temlake please subscribe koribo. আৰু পাৰিলে ঘণ্টাটো বজাই থৈ যাব যাতে আহিবলৈকে নটিফিকেশ্যন বিলাকে আপোনালোকে হুনকালে পাই যায় সো আৰু মৰম দিবছোন আপোনালোকে আগৰ ভিডিঅ বিলাকতো মৰম দি আছে মই প্ৰথমবাৰৰ কাৰণে মই ব্লগিং কৰি আছো সো আপোনালোকে মৰম দি গৈ থাকিব যাতে আমিও অনুপ্ৰেৰণা পাওঁ যাতে আপোনালোকৰ কাৰণে ভাল ভাল ভিডিঅ বিলাক বনাই থাকিবৰ কাৰণে সো এতিয়া মই আলহী আনিবলৈ গৈ আছো মোক ফোন কৰিছিলে যেহেতু এতিয়া ট্ৰেইনত আহি আছে ষ্টেচন পাবলৈ হৈছেহি চ' বলকচোন গৈ থাকোঁ আৰু আপোনালোকক দেখাই গৈ থাকিম কেনেকুৱা ধৰণৰ হয় ভিডিঅ' আলহী আহি পাই গ'ল এয়া হৈছে আমাৰ ভাইটি হাই কৈ দিয়া নামটো কৈ দিয়া ক'ৰ পৰা আহিছা অলপমান জনাই দিয়া ৰাইজক ৰিংকু কৰ্মী শীতল পথাৰ ডেৰগাঁও চ' ডেৰগাঁৱৰ পৰা আহি ডিফু পালেহি চ' মই আনিব গৈছিলোঁ আধা ৰাস্তালৈকে চ' ভালে ভালে আহি পালা চ' আপোনালোকে চাইত গৈ থাকিবচোন আমি দেখাই গৈ থাকিম যিহেতু কি কাৰণত আহিছে সেইবিলাক আমি লাহে লাহে জনাই থাকিম নহয় জানো চ' আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাব চ' আপোনালোকে চাই গৈ থাকিব নিশ্চয় ধামাকা ভিডিঅ' বৰ্তমান আমি ওলাইছোঁ অকণমান ফুৰিবৰ কাৰণে চ' যিহেতু আলহী আহিছে ইয়াত দেখিছে চ' আলহীবিলাকক অকণমান ফুৰাই মেলি আহোঁ বুলি ভাবিছোঁ লগতে আমাৰ মাও আছে মা অকণমান হাই কৰি দিয়ে চ' বলকচোন গৈ থাকিম দেখুৱাই গৈ থাকিম আমি ক'তনো যাম আপোনালোকে চাই গৈ থাকিম আমি আহি পালোঁ এয়া এয়া হৈছে তাৰালাংস মেইন গেটটো ইয়াত যিহেতু আমি টিকেট ল'ব লাগে ইয়াত টিকেট কাউণ্টাৰ হয় চ' কেনেকুৱা হয় টিকেট কাউণ্টাৰ ইয়াত কাউণ্টাৰ লিখা আছে হেল্ল' এণ্ট্ৰি ফি চ' আমি যিহেতু অলৰেডি ল'লোঁ চাওক গাইজ এতিয়া প্ৰায় মানুহবিলাকে ফুৰিবলৈ আহে চ' আমিও আহিলোঁ চ' এতিয়া আমি ভিতৰলৈ সোমাই যাওঁ অলপচোন দেখাই যাওঁ আমি কি আছে কি নাই আপোনালোকক দেখাই দিওঁ ৰিংকু কেনেকুৱা লাগিছে ঠাইখন আহি ভাল লাগিছে চ' ব'লাচোন গৈ শুনাওঁ ভিতৰলৈ তাৰপিছত দেখাই গৈ আহিম তাৰালাংস ইয়াত লিখা আছে চ' যিবিলাকে এবাৰো অহা নাই তেওঁলোকে যদি আহিব বিচাৰে এবাৰ আহি চাব পাৰে খুবেই সুন্দৰ পৰিৱেশ হয় খুবেই ধুনীয়া ঠাইখন চাওক পৰিৱেশ মই আপোনালোকক দেখাই ৰাখিছোঁ অঁ ইফালে আমাৰ দাদাহঁতেও আহিছে কেনেকুৱা ভাল লাগিছে না ফুৰি কিনা ভাল লাগিছে না ঠিক আছে আমি আহি আহি পালোঁহি এয়া হৈছে আপোনালোকৰ তাৰালাংস আপোনালোকৰ এয়া মই দেখাই গৈ আছোঁ যি ৰংখৰপি মেমৰিয়েল পাৰ্ক হয় মই জুম কৰি দেখাই দিছোঁ এয়া হৈছে কাজিৰংখৰপি মেমৰিয়েল পাৰ্ক তাৰালৈকে এবাৰো অহা নাই বিচাৰে আহিব পাৰে খুবেই ভাল এটা পৰিৱেশ হয় যিহেতু আমি ছানডে দিনাখন আহিছোঁ মানুহবিলাকে যিবিলাকে ফ্ৰী হৈ আহে তেওঁলোকে আহি এনজয় কৰে তেওঁলোকৰ ল'ৰা ছোৱালীক লৈ চ' আমিও আজি আহিলোঁ আমাৰ লগত আলহীবিলাক আহিছে লগতে আমাৰ মাও আহিছে চ' আমি এনেই জাষ্ট দেখাবৰ কাৰণে আহিলোঁ কেনেকুৱানো হয় চ' চাওকচোন কেনেকুৱা পায় সেয়া চাওক কি ধুনীয়া পৰিৱেশ এইখিনিতে মই আমাৰ ভাইটি সুধিব বিচাৰোঁ কেনেকুৱা আহি তোমাৰ অনুভৱ কেনেকুৱা ইয়াত আহি পাই কেনেকুৱা ভাল লাগিছে খুব ভালে লাগিছে ন এনেই আকৌ কি ক'বা মানে দৰ্শকক কি ক'বা যদি কোনোবাই ইচ্ছা কৰে তেওঁলোকে আহিলে ভাল পাব চাই হা আহিলে চাই ভাল পাব না চ' সঁচাকৈ এবাৰ আহিবচোন যিবিলাকে অহা নাই এবাৰো যদি আহিব বিচাৰে আমাৰ ভণ্টিও আছে ইফালে ভণ্টি কিবা এটা কৈ দিয়া ৰাইজক অঁ ভাল লাগিছে না আৰু আহিব মন যাবনে কেতিয়াবা এইটো ফাৰ্ষ্ট টাইম নহয় জানো ঠিক আছে কেতিয়াবা সময় পালে আকৌ আহিবা আৰু আমাৰ মাও আছে মা কেনেকুৱা পাইছে ভালেই লাগিছে ব'লক তেতিয়াহ'লে চাই গৈ ইয়াত যিবিলাকে কিবা যদি খাবৰ কাৰণে আনে চ' ইয়াতে দেখিছে ডাষ্টবিনো আছে
কিমান ধুনিয়া কৈ ডাস্টবিন লাগ বনাই থৈ গৈছে ইয়াতে আপোনালোকে থ্রো কৰিব পাৰিব এফালে আমি এতিয়া চিলড্ৰেনৰ পার্কটোত আমি হুমাম যেতু মই আগতে কলুই যিবিলাক লৰা ছালি আছে তেওঁলোকে ধুনিয়া কৈ ইয়াত খেলাব পাৰিব খুবেই এটা সুন্দৰ পৰিৱেশ ইয়াত আছে সব বাচ্চাবিলাকে কি ধুনীয়াকৈ খেলি আছে কিউট বেবি টিচা হাই বেবি চা কিমান ধুনীয়াকৈ খেলি আছে কি ধুনীয়াকৈ খেলি আছে মনত পৰে মানে কাৰোবাৰ এনেধৰণৰ ল'ৰা ধেমালি কৰা দিনবিলাক আহিলোঁ এতিয়া আমি ওলাই যাওঁ যিহেতু যথেষ্ট সন্ধিয়া হৈছে আৰু ইমান ৰাতিলৈকে হয়তো ৰখিবৰ কাৰণে ইচ্ছা নাই চ' সেইকাৰণে খুবেই ভাল লাগিলে চ' ৰিংকু ফুৰি মেলি কেনেকুৱা লাগিলে ভালে লাগিলে ভাল লাগিলে ভালে লাগিলে চ' নিশ্চয় আকৌ আহিবা আকৌ আহিম হা নেক্সট আকৌ আহিব মোৰ চেনেলটোৰ লগত অলপমান কিবা কৈ দিবা নেকি ছাবস্ক্ৰাইব কৰিবলৈ কৈ দিয়া ৰাইজক লাইক ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো না ঠিক আছে বাৰু চ' আপোনালোকে প্লিজ যিবিলাকে নতুনকৈ চাই আছে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু পাৰিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ঘণ্টাটো কিন্তু পাহৰি নাযাব বজাই ৰাখিব যাতে আহিবলৈকে বেল আইকনটো নটিফিকেশ্যনবিলাক পাই থাকিব চ' এতিয়া আমি হেঙিং ব্ৰিজৰ ওপৰত আমি আহি পাই গ'লোঁ চাওক ক'ত এইয়া নথেংপি চ' আপোনালোকক ভিউটো দেখাব বিচাৰিছোঁ এয়া চাওক কি ধুনীয়া পৰিৱেশ এয়া হৈছে কাৰ্বি জনগোষ্ঠীয় লোকৰ কাণফুলিৰ সাজেৰে এইখন বনোৱা হৈছে এইখন মিউজিয়াম এটা চ' কাণফুলিৰ যি শ্বেপ নেকি সেই শ্বেপ লৈ তেওঁলোকে এইটো মিউজিয়াম বনাইছে চ' চাওকচোন কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব খুবেই এটা সুন্দৰ ধুনীয়া হয় ব'লকচোন ভিতৰলৈ সোমাই চাওঁ কেনেকুৱা পাই এয়া আহিছে কাৰ্বি অট'নমাছ কাউঞ্চিলৰ চি ই এম অৰ্থাৎ চিফ এক্সিকিউটিভ মেম্বাৰ